নমস্কাৰ সিটি 18 ৰ হৈতে ষ্টুডিঅত মই ভাবহন্ত প্ৰথমে এক ব্ৰেকিং নিউজ নিৰ্বাচনৰ প্ৰাক্ষণত মহানগৰ পুনৰ নগদ ধন জব্দ মালিকা পাণ্ডু জব্দ কৰা হৈছে লক্ষাধিক টকা এছএছটি অভিযানত জব্দ হৈছে 5 লাখ টকা কল্প ভট্টাচাৰ্য নামৰ এজন লোকৰ পৰা ধনখিনি জব্দ কৰা হৈছে ঘটনাৰ স্থান মালিকাৰ পাণ্ডু নগদ ধন জব্দ আৰু নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰ নগদ ধন জব্দ হৈছে এবাৰ স্থান হৈছে মহানগৰী মালিকাৰ পাণ্ডু পাণ্ডুৰ পুনৰ জব্দ হৈছে লক্ষাধিক টকা এছএছটি অভিযানত জব্দ হৈছে 5 লাখ কোটি টকা কল্প ভট্টাচাৰ্য নামৰ এজন লোকৰ পৰা এইখিনি ধন জব্দ কৰা হৈছে আৰু জব্দ কৰা ধনখিনিৰ লগতে কল্প ভট্টাচাৰ্যৰ জেৰাইবত ৰখা হৈছে কি উদ্দেশ্যে এইখিনি ধন আনিছিল বা এইখিনি ধনৰ বিপৰীতে তেওঁৰ হাতত নথি প্ৰমাণ আছে নে নাই কোট খৰচ কৰিবৰ বাবে কি উদ্দেশ্যে অনা হৈছিল এই সন্দৰ্ভত জেৰাইবাহত আছে পৰৱৰ্তী সময়ত আমি জনাম আমাৰ দৰ্শকক কিন্তু এই মুহূৰ্তত জনাইছো নিৰ্বাচনৰ প্ৰাক্ষণত ৰাজ্য বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে এবাৰ খেহুতীয়াকৈ গুৱাহাটী মহানগৰীত পুনৰ নগদ ধন জব্দ হৈছে মালিকৰ পাণ্ডুত পুনৰ লক্ষাধিক টকা জব্দ এছএছটি অভিযানত জব্দ হৈছে এই 5 লাখ টকা কল্প ভট্টাচাৰ্য নামৰ এজন লোকৰ পৰা জব্দ কৰা হৈছে ধনখিনি ধ্ৰুৱজ্যোতি কলিতাৰ সৈতে সংযুক্ত হৈছো জব্দ কৰা এই ধন সন্দৰ্ভত আৰু অধিক তথ্য জানিবৰ বাবে আৰু ধ্ৰুৱ কল্প ভট্টাচাৰ্য নামৰ এজন লোকৰ পৰা এইখিনি ধন জব্দ কৰা হৈছে গতিকে কল্প ভট্টাচাৰ্য জেৰাও অব্যাহত আছে বুলি জানিব পৰা গৈছে জেৰাত শেহতীয়া আৰু কি নতুন তথ্য পোহৰলৈ আহিছে হয় বা পুনৰ মালিগাঁও পাণ্ডুত এছএছটি বাহিনীৰ অভিযানত 5 লাখ টকা জব্দ কৰে কল্প ভট্টাচাৰ্য নামৰ হাতীগাঁৱৰ লোক এজনৰ গাড়ীৰ পৰা তেখেতে টকাখিনি ঘৰলৈ লৈ গৈ আছিল লৈ যাই থকা অৱস্থাত এছএছটি বাহিনীৰ অভিযানত তেখেতৰ 5 লাখ টকাটো জব্দ কৰে আৰু এছএছটি বাহিনীয়ে অনুসন্ধান চলাই আছে তেখেতে কিহৰ কাৰণে পইচাটো আনিছিল আৰু তেখেতক আদালতত লৈ যোৱা হৈছে হয় যিখিনি নগদ ধন তেওঁৰ হাতত আছিলে 5 লাখ টকা এই 5 লাখ টকাৰ বিপৰীতে তেওঁৰ হাতত তাৰ কোনো ৰচিদ প্ৰমাণ পত্ৰ বা কি উদ্দেশ্যে ক'ত খৰচ কৰিবৰ বাবে অনা হৈছে বা ক'ৰ পৰা উলিয়াই অনা হৈছে তাৰ প্ৰমাণ আছিলনে এছএছটি বাহিনীৰ লগত কথা পাতোঁতে তেখেতলোকে জনাইছিল যে তেখেতে পইচাটো নিজৰ বায়েকৰ ঘৰৰ পৰা আনিছিল কিন্তু কি উদ্দেশ্যে আনিছিল সেইটো এতিয়ালৈকে ওলোৱা নাই আৰু তেখেতৰ হাতত কোনো নথি পত্ৰ নাছিল আৰু কল্প ভট্টাচাৰ্য নামৰ লোকজনৰ সৈতে কথা পাতিবলৈ সক্ষম হৈছে নেকি তেওঁ অৱগত নহয় নেকি যে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনে বৃহৎ পৰিমাণৰ ধন লগত লৈ তেওঁ ঘূৰিব নোৱাৰে তেখেতৰ লগত আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু তেখেতে আমাক কোনো ধৰণৰ সঁহাৰি নজনালে তেখেতে প্ৰাক্ষণত এবাৰ ঘটনাৰ স্থান হৈছে গুৱাহাটী মহানগৰী মালিগাঁৱৰ পাণ্ডু এছএছটি অভিযানত জব্দ হৈছে 5 লাখকৈ টকা কল্প ভট্টাচাৰ্য নামৰ এজন লোকৰ পৰা ধনখিনি জব্দ কৰা হৈছে কল্প ভট্টাচাৰ্যৰ ঘৰ হৈছে হাতীগাঁৱত সচিবালয় কৰ্মচাৰী বুলি জানিব পৰা গৈছে এই কল্প ভট্টাচাৰ্য মহানগৰীত জব্দ হৈছে চুৰি ট্ৰাক বশিষ্ঠ আৰক্ষীয়ে চুৰি ট্ৰাকসহ গ্ৰেপ্তাৰ কৰিছে তিনিজনক জব্দ কৰা ট্ৰাকখনত লগোৱা আছিল ভুৱা নম্বৰ প্লেট বলেৰ' পিকআপ ভানৰ নম্বৰ প্লেটত চলি আছিল ট্ৰাকখন ত্ৰিপুৰাৰ পঞ্জীকৃত নম্বৰ প্লেট লগোৱা আছিল জব্দ কৰা ট্ৰাকখনত চুৰি ট্ৰাকসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰাজপয়াস ৰিয়ান পিথুৰাম ৰিংগা আৰু মদন তেৰেণক ধৃত তিনিওৰে ঘৰ হৈছে ত্ৰিপুৰাত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে ধৃত তিনিওজনকে মহানগৰ বশিষ্ঠত এই চুৰি ট্ৰাক জব্দ কৰা হৈছে জব্দ কৰা ট্ৰাকখনত লগোৱা আছিল ভুৱা নম্বৰ প্লেট বলেৰ' পিকআপ ভানৰ নম্বৰ প্লেটত চলি আছিল এইখন ট্ৰাক ত্ৰিপুৰাৰ পঞ্জীকৃত নম্বৰ প্লেট লগোৱা আছিল ট্ৰাকখনত চুৰি ট্ৰাকখনত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ট্ৰাকখনৰ লগত আছিল ৰাজপয়াস ৰিয়ান পিথুৰাম ৰিংগা আৰু মদন তেৰেণ ধৃত তিনিওৰে ঘৰ হৈছে ত্ৰিপুৰাত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে তিনিওজনকে খবৰ পাইছিলোঁ এখন ট্ৰাক কণ্টেক্টজনক নাম্বাৰ লগাই মানে 9 নম্বৰ গলিত মাল লোড কৰিবলৈ দিছে সেইমতে আমি চালোঁ চেক কৰি আছোঁ এতিয়া এতিয়ালৈকে আমি গম পাইছোঁ এইখন এখন মানে হেৰি ডি আই বলেৰ' গাড়ীৰ বলেৰ' পিকআপৰ নাম্বাৰ হয় মানুহ ইতিমধ্যে আমি 3জনক কাৰেক্ট কৰিছোঁ নিৰ্বাচনৰ প্ৰাক্ষণৰ সক্ৰিয় হৈ উঠিছে জালনোট সৰবৰাহকাৰী ৰাজ্যজুৰি টকাৰ উজান উঠাৰ সময়তে মহানগৰীত জব্দ হৈছে বৃহৎ পৰিমাণৰ জালনোট ইছলামপুৰত 1,84,000 টকাৰ জালনোটসহ পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 3 সৰবৰাহকাৰী নিৰ্বাচনৰ সময়ত সক্ৰিয় বৃহৎ জালনোট চক্ৰ ইছলামপুৰত 1,84,000 টকা জালনোট জব্দ
তিনিজনক গ্রেপ্তার। লোকসভা নির্বাচনের প্রাক মুহূর্তত গুৱাহাটী মহানগরীত সক্রিয় হয়ে পড়ছে জালনত সরবরাহ চক্র। শুকুরবার সন্ধ্যা মহানগরীর পল্টন বাজার আরক্ষী গোপন সূত্রের ভিত্তিত অভিযান চলায় 184,000 টাকার জালনত জব্দ করার তিনিজনকে জালনত সরবরাহকারী গ্রেপ্তার করে। এই জালনত সরবরাহ জড়িত থাকার অপরাধত আরক্ষী আমির হালজা, দিলওয়ার হুসেন, মতলেব আলীক গ্রেপ্তার করেছে। তিনিওজনকে আরক্ষী সুদপোষ অব্যাহত রাখিছে। জানিব পৰা মতে ধৃত তিনিজন অভিযুক্তই এই বৃহৎ পরিমাণের জালনোটখিনি চিপাঝাৰৰ পৰা গুৱাহাটীলৈ আনিছিল। এই জালনোটসমূহ গুৱাহাটীৰ এজন লোকক দিবলৈ অনা হৈছিল বুলি ধৃত তিনিওজনে স্বীকাৰোক্তি দিছে। সম্প্ৰতি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। কেমেৰা পাৰ্চন মনোজৰ সৈতে হীৰক জ্যোতি মালাকাৰ আৰু অগ্নিপ গগৈ, নিউজ18 অসম নৰ্থ ইষ্ট। নির্বাচনের দিন চমু চাপি অহার লগেলগে এতিয়া তুঙ্গত উঠিছে নির্বাচনী প্রচার। নিজ নিজ প্রার্থীক লৈ নির্বাচনী প্রচার ব্যস্ত হয়ে পড়ছে সকলো। পিছপরি রা নাই মহানগরীর শাসক বিরোধীর দুই মহিলা প্রার্থী। নির্বাচনী বৈতরণী পার হবলৈ কুইন ববিতাই কেনেদরে চলাইছে নির্বাচনী প্রচার, আহক চাও আমার প্রতিবেদন। নির্বাচনের দিন চমু চাপি অহার সমান্তরাল গুৱাহাটী লোকসভা সমষ্টির যুঁজখন ক্রমান্বয়ে আকর্ষণীয় হয়ে উঠিছে। গাদী দখলের বাবে ব্যাপক নির্বাচনী প্রচারত ব্যস্ত হয়ে পড়ছে বিজেপির প্রার্থী কুইন ওজা আর কংগ্রেসী প্রার্থী ববিতা শর্মা। গোহাইঘর চাকি জ্বলাই পুয়াই নির্বাচনী প্রচারের বাবে ওলাইছে কুইন ওজা। পুয়াতে ওজ খাই ওলা কুইন ওজাই প্রচারের মাজতে খায় ফল মূল, তার সমান্তরালকৈ চলি থাকে প্রচার অভিযান। চাৰে ছটা মানত উঠো, ৰাতি কিন্তু সদায় দুটা আঢ়ৈটা এনেকুৱা শুই আছোঁ, কাৰণ সকলোবোৰ আহে, ৰাতি আলোচনা হয়। মই খুব লাইট ব্ৰেকফাষ্টে কৰোঁ, বেছি মই নাখাওঁ। ব্ৰেকফাষ্টত কি কৰোঁ? মই অ'টছ খাওঁ, সদায় অ'টছ খাওঁ। এইকেইদিন আকৌ ৰাস্তাই ঘাটেও কিবা খালেও হেৰি হ'ব বুলি মই নাখাওঁ, অকণমান ৰাস্তাত ফল মূল তেনেকৈ খাই থাকোঁ অলপমান অলপমান। শনিবাৰে নিৰ্বাচনী প্ৰচাৰলৈ ওলোৱাৰ পাছতেই বিজেপি নেত্ৰীগৰাকীয়ে লাচিত নগৰত উদ্বোধন কৰিলে নিজৰ মুখ্য নিৰ্বাচনী কাৰ্যালয়। কুইন ওজাৰ নির্বাচনী কার্যালয় উদ্বোধনী অনুষ্ঠানত মন্ত্রী সিদ্ধার্থ ভট্টাচার্য আর দিসপুরের বিধায়ক অতুল বরার উপস্থিতি সাংসদ বিজয় চক্রবর্তী গালে আকৌ এবার মোদী সরকার। আনহাতে প্রচারের ক্ষেত্র পিছপরি রা নাই কংগ্রেসের প্রার্থী ববিতা শর্মাও। দলের কর্মকর্তাসলক পুয়াই ববিতা ওলাল নিজের নির্বাচনী প্রচার। আমি বরক্ষেত্রী সমষ্টিলে যাম, তাত আমার মিটিং অর্গানাইজ করে থাকা হয়েছে দিনজোড়া কার্যসূচী রাতিলকে, আর রাতে মই হাজুত থাকিম, আর কাইলে আকো হাজুত আমি আমার ক্যাম্পেইন আছে সেইখিনি করে কাইলে আহে মই গুৱাহাটীলে উভতি। এতিয়া এনেদরেই গুৱাহাটী সমষ্টির বিজেপি আর কংগ্রেসের প্রার্থী দুগৰাকীয়ে দিন রাতে একাকার করে চলাইছে প্রচার। কেমেরা পার্সন সঞ্জয় বরা আর মানবজ্যোতি কলিতার সঙ্গে দীক্ষিতা বরা আর সুরজিৎ শইকীয়া, নিউজ18 অসম নর্থ ইস্ট। 25 বছর পূর্বে অঙ্গরাগ পাপন মহন্তই বাণীবদ্ধ করা গীতর অ্যালবাম মুকলি। সংরক্ষণের অভাবত হেরাই যাব খোঁজা তোমার খোঁজর ধ্বনি শীর্ষক অ্যালবাম মুকলি করলে অঙ্গরাগ পাপন মহন্তই। আটটা গীতর অ্যালবামত পাপনে তিনটা আর পাঁচটা গীতত কণ্ঠদান করেছে মাতৃ অর্চনা মহন্তই। কেশব মহন্ত, তফজ্জুল আলী, ইদ্রিস আলী, নির্মল প্রভা বরদলে লিখা গীতত 25 বছর পূর্বে কণ্ঠ নিগড়াইছিল মাতৃপুত্রে। 1994 চনতে বাণীবদ্ধ করা এই গীতর অ্যালবামটি অম্বিকাগিরি নগরের বাসগৃহ মুকলি করে পাপনে। অ্যালবাম মুকলি অনুষ্ঠানত উপস্থিত থাকে মাতৃ অর্চনা মহন্তর লগতে আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। শুনোতে যেতিয়া আমি রিকভার করেছো ভূপেন্দ্রজি আর মই বহি আছো স্টুডিওত রিকভার করেছো, কেসেটো বজাইছো বলে এটো দিয়াছোন, এটো ভূপেন্দা এটো রিকভার করবে লাগে, বাজিছে যেতিয়া মই শুনি পেলাই মই এটো মই হয় জানো, তাই খুড়াই কৈছে তই নহয় এটো খগেন্দা হব, খগেন্দা এটো গোৱা নাছিলে মোৰ এইটোৱে টেপ নেকি, দুবার মানে দুবার তিনবার ভালকে শুনার পিছন মানে এইটাই হব লাগবে, ক্যাসেটটো এরকম খুলি ক্যাসেটটো চাইছো বলে এইটাই হয়, ময়ে হয়, মই নিজেই চিনি পোৱা নাই নিজৰ মাত। তো এবাৰো বহাগ বিহুৰ মঞ্চ দেখা পোৱা নাযাব জনপ্ৰিয় শিল্পী অংগৰাগ পাপন মহন্তক। বিহুৰ সময়ত এইবাৰ আমেৰিকাত থাকিব পাপন। নিউজ18ৰ আগত এই কথা সদৰি কৰিলে অংগৰাগ পাপন মহন্তই। বিহুৰ সময়ত এইবাৰ কি পৰিকল্পনা পাপনৰ, সেই সন্দৰ্ভত আগবঢ়াইছো আমাৰ গুঞ্জন কলিতাৰ এক প্ৰতিবেদন।
মোৰ হাতে বৰ্তমান আছে অংগৰাগ পাপন মহন্ত আৰু আজি এটা ভাল দিন 1994 চনতে বাণীবদ্ধ কৰা পাপনৰ আজি এখন কেছে তেওঁ পুনৰবাৰ এখন নৰূপত আচলতে নহয় এখন সংৰক্ষণ কৰা হৈছে বুলি ক'ব পাৰি গতিকে এই কেছেটখন সন্দৰ্ভত আমি সবিশেষ জানিব বিচাৰিছোঁ সৰু কালিতে দেউতাই স্কুলৰ সময়তে মোৰ কাৰণে এটা তেওঁৰ প্ৰচেষ্টা তেওঁৰ এটা সপোন যে মই কিজানিবা ডাঙৰ হৈ গাম নেকি তেনেকৈ ভাবিছিল তেতিয়া মাৰো কিছুমান গীত আছিলে যিখিনি গীত মানে বাহিৰত বাণীবদ্ধ কৰা হোৱা নাছিলে আকাশবাণীত আছে কিছুমান চাগে নাইও ৰেকৰ্ডিং সেই গীতখিনি অনুপম চৌধুৰী খুৰাক তেওঁক দিলে এৰেঞ্জ কৰিবলৈ মিউজিকখিনি তেতিয়া সেই সময়ত তফজুল আলী ইদ্ৰিছ আলী কেশৱ মহন্ত সিদা দাস সকলো নিমৰ প্ৰভাৱত লৈ সকলো গীতিকাৰ সুৰকাৰ সুনীল দেৱ দেৱেন শৰ্মা দেউতাৰ নিজৰ কিছুমান সুৰ তেনেকৈ গোটেই গোটেইখিনি মিলাই কেছেটো বৰ ধুনীয়া আৰু মই কেছেটো যোৱা বছৰ বিচাৰি পালোঁ দেউতাই এনেই থৈ দিছিলে মিক্স কৰা হোৱা নাই আমাৰ গোৱাও নহ'ল কমপ্লিট ৰেকৰ্ডিং কৰা নহ'ল এই তেনেকুৱা কেছেট এটা যেতিয়া ঘৰত শুনিলোঁ কেছেটো অকণ বেয়া কিন্তু তথাপি শুনি পেলাই মন গ'ল যে এইখিনিতো দেউতাৰ ইমান এটা সপোন কেনেকৈনো মানে দেউতা থাকি গ'ল লাষ্টলৈ যে কিয় ৰিলিজ কৰিব নোৱাৰিলোঁ গতিকে মই সেইকাৰণে এনেই কমাৰ্চিয়েল ৰিলিজ নহয় ইউটিউবত মোৰ যোনটো চেনেল আছে তাত দি দিছোঁ মানুহে শুনিব পৰাকৈ আমাৰ ভাল লাগিল অকণমান কেছেটটো তেনেকুৱা হৈ আছে আৰু আচৰিত কথা মোৰ মাতটো তেতিয়া মানে ঠিক স্কুলৰ পৰা ল'ৰাৰ মাত হৈছে আৰু গতিকে মাতটো শুনিলে আমি যেতিয়া শুনিলোঁ চবেই কিন্তু কৈছে আপোনাৰ পিতৃৰ সৈতে বঢ়াই লাখ মিল আছে বুলি কৈছে তেতিয়া আছিল আমি যেতিয়া কেছেটটো ডিজিটাইজ কৰি যোৱা বছৰ ভূপেন দাৰ ষ্টুডিঅ'ত বহিলোঁ বজাই দিওঁতে ময়ো কনফিউজ যে এইকেইটা গান মই এনে দুটাই গাইছে এনে মই নিজে চিনি পোৱা নাই গতিকে অকণ সময় লাগিছে চিনি পোৱাত তাৰপিছত দুটাই লগাবলৈ নহয় হয় এইটোৱেইটো কেছেট আছিল আমি মানে আমাৰ মেমৰিটো হেৰাই গ'ল মানে যে আমি কেতিয়া ৰেকৰ্ড কৰিছিলোঁ কি কথা কিমানটা গান আছে আৰু কেইটা গানত আপুনি কণ্ঠদান কৰিছে আৰু অৰ্চনা বাইদেৱে কণ্ঠদান কৰিছে মোৰ তিনিটা গীত আছে মাৰ পাঁচটা অকণমান আপোনাৰ যিটো এটা গুনগুনাই যদি দিব পাৰি এতিয়া এই এতিয়া গুনগুনালে বেয়া হ'ব মই পাহৰি গৈছোঁ গীতটো আৰু সেই মাতটো শুনি চাওক সেইটো মাতটোহে আচল মানে মোৰ প্ৰথম মাত আৰু এইটো জোনাকী ৰাতিৰো আগৰ মানে মই একো তেতিয়া কাম কৰাই নাই সেইটো সময়ৰ প্ৰথম চাগে মোৰ তেনেকৈ প্ৰফেচনেলি ৰেকৰ্ডেড মাত আৰু এতিয়া যিখিনি নতুনকৈ আপুনি আগবঢ়াই দিছে ইয়াত কিবা নতুনত্ব অনা হৈছে নেকি বা নতুন মিউজিক অনা হৈছে নে আগৰখিনিকে একেধৰণে ৰখা হৈছে তেনেকুৱা একেবাৰে আজি খুৰাই শুনিও ক'লে মই পাহৰি গৈছিলোঁ ঢুলুকি তবলা চিতাৰ বাঁহী চিতাৰ বাদনো আছে চব আছে গতিকে সেইটো সময়ৰে মিউজিক ইয়াত একোৱেই কৰা নাই আমি এইটো গতিকে একদম পুৰণা 25 বছৰ আগৰ মিউজিক ভাবক গতিকে সেই তেনেকুৱাখিনিকে আমি আগবঢ়াই দিছোঁ ইউটিউবত মানুহে শুনিবলৈ আৰু বিহু আহি আছে ৰঙালী বিহু এইবাৰ বিহুত আপুনি ক'ত থাকিম মই আমেৰিকাত থাকিম মই 11 তাৰিখে আমেৰিকালৈ এইবাৰো আপোনাক মঞ্চত নাপাব নেকি এইবাৰো মই মিছ কৰিম কেতিয়াকৈ ঘূৰি আহিব বিহুৰ পিছফালে অঁ মই মে' মানত আহিম উভতি একচুৱেলি মোৰ বাহিৰে বাহিৰে আমেৰিকাৰ পৰা আকৌ বাংলাদেশতো কিবা এটা প্ৰগ্ৰেম এটা কথা হৈ আছে কিবা টিভি ইণ্টাৰনেশ্যনেল প্ৰগ্ৰেম এটা হৈ আছে ৰেকৰ্ডিং বিভিন্ন মিউজিচিয়ান গোটেই পৃথিৱীৰ পৰা আহিব সেইটো আছে এতিয়া কৰি মেলি আহোঁতে মোৰ মে' মাহ মান হ'ব এতিয়া আপোনাৰ 1994 চনৰ কেছেটখন পালোঁ এতিয়া নতুন কিবা আপুনি প্ৰজেক্ট হাতত লৈছে নেকি বা পৰিকল্পনা কেনেধৰণে কেতিয়া আপোনাৰ ফেন গম পাব বা মই নিজৰ গীত লাগি আছোঁ এইবছৰ জুলাইমানৰ পৰা আগষ্টমানৰ পৰা ৰিলিজ পাব এটা দুটাকৈ বাকীতো কমাৰ্চিয়েল কাম চলি আছে কিবাকিবি কমাৰ্চিয়েল ক'ব বুজি নাপাওঁ কমাৰ্চিয়েল ৱৰ্ডটো তথাপিও বলিউডৰ হওক অসমীয়া ছবিৰ হওক গীতবোৰ হৈ আছে কিবাকিবি নিজৰ গীত মই নিজৰ যিখিনি কৰোঁ সেইখিনি জুলাইমানৰ আগষ্টমানৰ পৰা ৰিলিজ কৰিম কংগ্ৰেছৰ পৰা 3 কোটি আৰু আজমলৰ পৰা 1 কোটি টকালৈ বিজেপিক ভোট নিদিবলৈ আহ্বান অখিল গগৈ এই অভিযোগ আমাৰ নহয় বিজেপিৰ যোগদান কৰি কৃষক নেতাগৰাকীৰ বিৰুদ্ধে মহা অভিযোগ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ প্ৰাক্তন বৃত্ত সম্পাদক হিৰণ্য পাথৰীৰ কংগ্ৰেছৰ পৰা অখিল গগৈয়ে লৈছে 3 কোটি টকা এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমলৰ পৰা অখিল গগৈয়ে লৈছে 1 কোটি টকা সেইবাবেই বিজেপিক ভোট নিদিবলৈ আহ্বান জনাইছে অখিল গগৈয়ে এই অভিযোগ আমাৰ নহয় অখিল গগৈৰ বিৰুদ্ধে এই মহা বিস্ফোৰণ অখিল গগৈৰ একালৰ সতীৰ্থ তথা ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ প্ৰাক্তন বিত্ত সম্পাদক হিৰণ্য পাথৰীৰ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈ ডাঙৰীয়াই কংগ্ৰেছক সমৰ্থন কৰি প্ৰায় 3 কোটি টকা লৈছে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ পৰাও অখিল গগৈ ডাঙৰীয়াই 1 কোটি টকা লৈছে কংগ্ৰেছ আৰু এ আই ইউ ডি এফ আজমলৰ যি মিত্ৰতা এই মিত্ৰতাত অখিল গগৈ ডাঙৰীয়াই মধ্যস্থতাৰ ভূমিকা লৈছে পাথৰীৰ অভিযোগে এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে ৰাজ্যৰ ৰাজনৈতিক মহলত
উল্লেখযোগ্য যে কিছুদিন পূৰ্বে এগৰাকী জ্যেষ্ঠ অধিবক্তাক কংগ্ৰেছৰ টিকট দিবলৈ অখিল গগৈয়ে আহ্বান জনোৱাৰ বাতৰিও সম্প্ৰচাৰ হৈছিল সংবাদ মাধ্যমত। তাৰ পিছতে কিছুদিন আগলৈ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে ৰাজপথত আন্দোলন কৰা এজন হিৰণ্য পাথৰীয়ে অনা গুৰুতৰ অভিযোগে বিশেষ তাৎপৰ্য বহন কৰিছে। উল্লেখযোগ্য যে শনিবাৰে গেৰুৱা বহন পিন্ধে এইজন কেইদিনমান আগলৈকে কেপ বিৰোধী শিবিৰত থকা হিৰণ্য পাথৰীয়ে। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে দললৈ আদৰিলে হেঙেৰাবাৰী আৰু বিজেপিত যোগদানৰ পিছতে এনেদৰেই কৃষক নেতা অখিল গগৈৰ বিৰুদ্ধে আনিলে বিস্ফোৰক অভিযোগ। কিন্তু এইজন হিৰণ্য পাথৰীকো অনৈতিকভাৱে ধন সংগ্ৰহ, দলৰ আদৰ্শ তথা সংগঠন বিৰোধী কাম কাজত জড়িত থকাৰ অভিযোগত সংগঠনৰ পৰা বহিষ্কাৰ কৰিছিল ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে। কেমেৰাত নিত্য ডেকাৰ সৈতে অনিত প্ৰতিম বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট। খাদ্য নামৰ গ্ৰাহকক বৰবি যোগান ধৰা অসাধু ব্যৱসায়ৰ বিৰুদ্ধে মহানগৰীত অভিযানত নামিছে খাদ্য সুৰক্ষা বিভাগ। ছুইগীৰ পাছত জমেটো আৰু উবে ইটছৰ কাৰ্যালয়ত খাদ্য সুৰক্ষা বিভাগৰ অভিযান। ছুইগীৰ দৰে অনুজ্ঞাপত্ৰ অবিহনে জমেটো আৰু উবে ইটছে মহানগৰীত চলাইছে ব্যৱসায়। ছুইগীৰ পিছত জমেটো, উবে ইটছ, এটাৰো নাই এফ এছ এছ এৰ অনুজ্ঞাপত্ৰ। চুৰগিৰ দৰে জাননী জাৰি দুই কোম্পানীৰ বিৰুদ্ধে কামৰূপ মহানগৰ জিলা খাদ্য সুৰক্ষা বিভাগৰ বিষয়াই ত্ৰিপুৰা ৰোড স্থিত উবেৰ স্থিত কাৰ্যালয়ত চলালে অভিযান। অভিযানত ধৰা পৰিল কেইবাটাও বিসংগ। কোম্পানীটোৰ নাই প্ৰয়োজনীয় খাদ্য সুৰক্ষা বিভাগৰ অনুজ্ঞাপত্ৰ। অনুজ্ঞাপত্ৰ অবিহনে দীৰ্ঘদিনে কোম্পানীটোৱে চলাই আহিছিল অনলাইন খাদ্য যোগানৰ ব্যৱসায়। উবেৰিটছৰ পিছতে খাদ্য সুৰক্ষাৰ বিভাগে অভিযান চলালে আন এটা অনলাইন খাদ্য যোগান কোম্পানী জমাটোৰ কাৰ্যালয়ত। কাৰ্যালয়ত নথি পত্ৰ পৰীক্ষা কৰিবলৈ গৈ আচৰিত হৈ পৰে বিষয়াৰ দলটো, কাৰণ খাদ্য সুৰক্ষাৰ অনুজ্ঞাপত্ৰটো দূৰৰে কথা, কোম্পানীটোৰ নাই জি এম চিৰ ট্ৰেড লাইচেঞ্চো। উবেৰিটছত গ'লোঁ, গৈ তেওঁলোকৰ পৰা লাইচেঞ্চ বিচাৰিলোঁ, কিন্তু তেওঁলোকৰ নিৰ্ধাৰিত ইয়াত কোনো বিষয়া নাই বুলি কৈছে। দুজন সাধাৰণ কৰ্মচাৰী আমাৰ লগত কথা পাতিছে, কথা পাতি তেওঁলোকে কৈছে আমি একো কাগজ পত্ৰ দেখুৱাব নোৱাৰোঁ। জমাটোতো এইটো হোটেল বৰাক ৰিজেঞ্চিৰ ভিতৰৰ এটা ৰুম তেওঁলোকে ভাড়ালৈ কামটো চলাই আছে। তেওঁলোকে লাইচেঞ্চ মোবাইলত এখন দেখুৱাইছে, আমি হাৰ্ড কপি বিচাৰিলোঁ, তাত ফুল লাইচেঞ্চখন নাই, খালি নাম্বাৰটোহে আছে। তেওঁলোকে কৈছে সেইখন আমি মানডেহে দিব পাৰিম, হেড অফিচ আজি যিহেতু বন্ধ, গতিকে সেইখনো তেওঁলোকে মানডে প্ৰডিউচ কৰিব। বিগত সপ্তাহটোত খাদ্য সুৰক্ষা বিভাগে মহানগৰীৰ কেইবাখনো হোটেল ৰেষ্টুৰাণ্ট চলাইছিল অভিযান। এই অভিযানত দেখা গৈছিল বেছিভাগতে কৰ্দজ্যময় পাকঘৰ, অস্বাস্থ্যকৰ পৰিৱেশ। পল্টন বজাৰৰ দুখন হোটেলত ইতিমধ্যে 7 দিনৰ বাবে চিলো কৰিছে বিভাগটোৱে, লগতে জাৰি কৰিছে কেইবাখনো জাননী। খাদ্য সুৰক্ষা বিভাগৰ এনে অভিযান নতুন কথা নহয়, সময়ে সময়ে হোটেল, মাছ বজাৰ আদি অভিযান চলায় বিভাগটোৱে, কিন্তু সপ্তাহ কিংবা 10 দিন পিছত আকৌ একেদৰেই চলি থাকে সকলোবোৰ। ৰহস্যটো কি? কেমেৰা পাৰ্চন নিতুলৰ সৈতে ঋত্বিক কৌশিক, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট।